সকলে জানে যে আমাৰ এওঁ দিশপুৰত যে এটা বিশেষ পৰিয়াল ক'ত ক'ত বাগান কিনিছে ক'ত ক'ত ৰিজৰ্ট কিনিছে সকলে গম পাইছে যথেষ্ট ভাল আৰু কাইলৈ আপোনালোকে ইংগিত পাবই যিহেতু কাইলৈ মই যোৰহাট প্ৰৱেশ কৰিম কিন্তু আজি গোটেই দিনটো মই আমাৰ পুৰণা কলিয়াবৰ লোকসভা সমষ্টিত বিভিন্ন অঞ্চলত সোমাই যি দলৰ কৰ্মীখিনি যিসকলৰ কষ্ট বিনিময়ত মই দুবাৰ কয় সাংসদ হ'লোঁ তেখেতৰ ওচৰত গৈ মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু নতুন ৰণত সোমোৱা আগত মই কলিয়াবৰ কংগ্ৰেছৰ মানুহ পৰা কৰ্মীখিনিৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ আজি গোটেই দিন ৰূপহী কলিয়াবৰ আৰু এতিয়া মই বোকাহাট লৈ আহিছোঁ আৰু সন্ধিয়া ৰাতি মই গোলাঘাটৰ কংগ্ৰেছৰ কৰ্মীখিনি পাম তো এক সময় এক হিচাপে মই আমাৰ কলিয়াবৰ পুৰণা কলিয়াবৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ কৰ্মীখিনি আশীৰ্বাদ পোৱাৰ পিছত নতুন লোকসভা সমষ্টিত কাইলৈ প্ৰৱেশ কৰিম নাই ইয়াত হঠাৎটো কথাই নাই মইতো ইয়াৰ আগতেই কৈছিলোঁ যে যদি মোক সোধা যায় যে মই ক'ত খেলিবলৈ বিচাৰোঁ তেতিয়া মই আগৰ কলিয়াবৰ নক্সা যি নক্সাত আমাৰ 10টা বিধানসভা সমষ্টি আছে তাত মই খেলিবলৈ বিচাৰোঁ যিহেতু সেই সমষ্টিৰ পৰা যোৱা 30টা বছৰ মোৰ পৰিয়াল ইয়াৰ পৰা আমাৰ কংগ্ৰেছৰ কৰ্মীখিনিৰ লগত লৈ ইয়াৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে যোৱা 30টা বছৰ আমি সকলোৱে মিলিজুলি কলিয়াবৰ লোকসভা এটা কংগ্ৰেছ দলৰ দুৰ্গ হিচাপে থিয় কৰালোঁ যাৰ ফলত আমি এনেকুৱা দুৰ্গ বনালোঁ যে যদি স্বয়ং প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া কলিয়াবৰলৈ আহে বিজেপি টিকেট পায় তথাপিও তেওঁ কংগ্ৰেছৰ দুৰ্গটো পৰাস্ত কৰিব নোৱাৰিব আৰু সেইকাৰণে একো উপায় নাপায় বিজেপিয়ে কেন্দ্ৰীয় নিৰ্বাচনী আয়োগ লৈ কলিয়াবৰ ঘৰখন আমাক ভাঙি দিলে যেতিয়া ঘৰখনে ভাঙি গ'ল তেতিয়া দলে য'তে মোক থিয় হ'বলৈ কয় যোৰহাট কাজিৰঙা বা নগাঁও মই দলৰ সিদ্ধান্তটো মানি ল'ম দলে সিদ্ধান্ত ল'লে যে কাজিৰঙাৰ পৰা ৰজনীনা তিৰ্কী নগাঁৱৰ পৰা প্ৰদ্যুৎ বৰদলৈ আৰু যোৰহাটৰ পৰা মোক প্ৰাৰ্থিত্ব হিচাপে আগবঢ়াইছে মই দলৰ নীতি নিয়ম আৰু পৰম্পৰা পালন কৰি যোৰহাটত মই সোমাম আৰু ইতিমধ্যে মই ভাবিছোঁ আমি যথেষ্ট এটা শক্তিশালী প্ৰাৰ্থিত্ব আমি প্ৰত্যেক সমষ্টিত আগবঢ়াইছোঁ ছাৰ এইটো এই আসনৰ এইবোৰ সব অংকৰ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কৰি থাকক কিন্তু আমি আবেগ আমি মানুহৰ আবেগটো আমি বুজি পাওঁ আৰু প্ৰাৰ্থী তালিকা চোৱাৰ পিছত মানুহৰ আমালোকৰ প্ৰতি আবেগ আৰু বৃদ্ধি পাইছে মানুহৰ আবেগ কা আইন বলবদ্ধ হৈ যোৱাৰ পিছত আৰু বৃদ্ধি পাইছে মানুহৰ আবেগ আজি যিদৰে যুৱকখিনি প্ৰতিবাদ কৰিবলৈও দিয়া নাই চাৰিওফালে পুলিচ লগাই পুলিচক জৰিয়তে যিসকল যুৱক যি কাৰ বিৰুদ্ধে মাত মাতিবলৈ বিচাৰিছে তেওঁলোকে ভয় খুৱাইছে বেৰিকেড লগাইছে কলেজৰ সন্মুখত বেৰিকেড লগাইছে আজি এই পৰিৱেশৰ পৰা ৰাইজ যথেষ্ট অসন্তুষ্ট হৈছে আৰু সকলোৱে জানে যে আমাৰ এওঁ দিশপুৰত যে এটা বিশেষ পৰিয়াল ক'ত ক'ত বাগান কিনিছে ক'ত ক'ত ৰিজৰ্ট কিনিছে সকলোৱে গম পাইছে দুখীয়া আৰু দুখীয়া হৈ গৈছে আৰু সেই বিশেষ দিশপুৰৰ পৰিয়াল আৰু ধনী হৈ গৈছে এইখিনি লৈ ৰাইজ যথেষ্ট অনাগত দিনত নিজৰ ক্ষোভ প্ৰকাশ কৰিব না মই এটাই ক'বলৈ বিচাৰিছোঁ যিটো অন্তিমবাৰ নহয় এইটো মাত্ৰ এটা চমু বিৰতি মই লৈছোঁ যিহেতু অহা একমাহ মোক অলপ যোৰহাটৰ ভিতৰত বেছিকৈ সময় দিব লাগিব কিন্তু মই য'তে কৈছোঁ চবকে এটাই কথা কৈছোঁ যে এই নিৰ্বাচনৰ পিছত আমি আগৰ দৰে আমি চবকে লগ পাই থাকিম আগৰ দৰে আমি গাঁৱে চুকে মুহে বাগানত সোমাই দলটোক শক্তিশালী কৰিম আমাৰ লক্ষ্য মাত্ৰ এই লোকসভালৈকে নহয় আমাৰ লক্ষ্য হ'ল যে অহা বিধানসভা নিৰ্বাচনত বোকাহাট সমষ্টিৰ পৰা আমি এজন বিধায়ক বিধানসভালৈ পঠাব লাগে।